हेलो फ्रेंड्स, मोर यूट्यूब चेनेल टुले सकलुके स्वागतम जानालो। आशा करिछो सकलो ভালে আছে আৰু ময়ো ভালে আছো। আৰু আজি হৈছে মাঘ বিহু, আৰু ৰাতিপুৱা এটা চোতালখন দেখি আপোনালোকে গম পাইছে চাগে, ৰাতি বৰষুণ আৰু হিল দিছিল, গোটেই পাতেৰে লেতেৰা হৈ আছে চোতালখন। কালি উৰুকা নিশাই ভোজ ভাত খোৱাৰ সময়তে ইমানেই জোৰে শিল আৰু বৰষুণ পৰিছিল, গোটেই মানে লেতেৰা হৈ গ'ল চোতালখন, পাতেৰে ভৰি আছে। ওচৰতে এজোপা ডাঙৰ শিলিখা গছ আছে, তো তাৰ পাতবোৰ পৰি একদম লেতেৰা হৈ আছে। আৰু যি কি নহওক, এতিয়া চোতালখন সাৰিলোঁ আৰু এতিয়া সময় হৈছে ৰাতিপুৱাৰ 8টা। বহুত দেৰি হৈ গ'ল আজি উঠা, কাৰণ ৰাতি দেৰিলৈকে হোৱা নাছিলোঁ, তো সেইটো কাৰণে উঠিব নোৱাৰিলোঁ। তাৰোপৰি ইমানেই ঠাণ্ডা, উঠিবলৈকে মন যোৱা নাই বিচনাৰ পৰা। আৰু চোতালখন সাৰি পানী ঢালি লওঁ। আজি আচলতে সূৰ্যক আন্ধাৰতে উঠি পিঠা দিয়াৰ নিয়ম আছিল মানুহজনৰ ঘৰত, কিন্তু শুই উঠিব নোৱাৰিলোঁ। যি কি নহওক, বাকী কাম নকৰাকৈ এতিয়া গা ধুই পটাপট সূৰ্যক পিঠাখিনি দি লওঁ। গা ধুই আহিছোঁহে মাত্ৰ আকৌ বৰষুণ দিয়া আৰম্ভ কৰিলে চিপচিপকৈ। এনেকৈ তিতি তিতিয়ে সূৰ্যক পিঠাখিনি দি লৈছোঁ। সূৰ্যক পিঠা দি আহি মই এবাৰ ঘৰটো সাৰি লৈছোঁ, কাৰণ বাহিৰত একো কৰা হোৱা নাই, মাত্ৰ গাটো চোতালখন সাৰি গাটো ধুই লৈছিলোঁহে। আৰু এতিয়া বাহি কাম বন সকলো পৰি আছে, তাৰপিছত পাকঘৰটো ইমানেই লেতেৰা হৈছে, যোৱাকালি চফা কৰা নহ'ল ৰাতি, কাৰণ দেৰি হৈ গ'ল খাওঁতে মেলোঁতে, তো কৰাই নহ'ল। এতিয়া বাকী কামখিনি কৰিলোঁ আৰু এবাৰ পাকঘৰলৈ আহিলোঁ। পাকঘৰত আহিয়ে মই জুইকুৰা জ্বলাই দিছোঁ, কাৰণ ঠাণ্ডা লাগিছে, ইমান ঘৰটো গৰম হৈ থাকক বুলি জুইকুৰা জ্বলাই ল'লোঁ। তাৰপিছত বাকী যি যি কালি যোৱাকালি মাংস তৰকাৰী আছিলে সব সকলো গৰম কৰি লৈছোঁ। তাৰপিছত এই কেৰাহী বাচন বৰ্তন সকলোবোৰ ধুই পেলাব লাগিব পাকঘৰটো চফা কৰি পেলাই। তাৰপিছত পিঠা বনাব লাগিব। প্ৰথমে মাংসখিনিকে গৰম কৰি লৈছোঁ। এইফালে এয়া মুৰ্গী মাংস আৰু এইখিনি হৈছে ছাগলী মাংস। মুৰ্গী মাংসখিনি তেল মছলা কমকৈ দি দাদাৰ কাৰণে বনাই দিছিলোঁ, কাৰণ তেল মছলা বেছি খাব নোৱাৰে। আৰু এইখিনি হৈছে ছাগলী মাংস, খাচী বুলি আনিছিল কিন্তু খাচী গৈ নালাগিল খাবলৈ, তথাপি খালোঁ আৰু। এইবাৰ বাচন বৰ্তন সকলো পাকঘৰৰ যিমান লেতেৰা বাচন বৰ্তন আছিলে সকলোবোৰ নি বাথৰুমত থৈ আহিলোঁ ধুবলৈ। আৰু এতিয়া ঘৰটো মচি লৈছোঁ ভালদৰে, তাৰপিছত ঘৰটো মচিয়ে পিঠাখিনি বনাব লাগিব, কাৰণ প্ৰথমে ৰাতিপুৱা পিঠা খোৱাৰ নিয়ম। তো পিঠাখিনি সোনকালে বনাই সকলোকে চাহ দি ল'ব লাগিব, তাৰপিছত বাকী কামবোৰ আকৌ কৰিম। বিছনাখন কিন্তু উঠোৱাই নাই এতিয়ালৈকে, কাৰণ হাজবেণ্ড আৰু অন্তৰা চুনু শুই আছে, তো সেইকাৰণে উঠোৱা নাই বিছনাখন। শুই উঠিলে চফা কৰি ল'ব লাগিব। ভিডিঅ'টো মাঘ বিহু দিনাখনে বনাই ৰাখিছিলোঁ, কিন্তু এডিট কৰি ইউটিউবত দিব পৰা নাছিলোঁ, কাৰণ একদম সময় পোৱা নাছিলোঁ। 10জন মানুহৰ ৰাতিপুৱা গধূলি চাহ বাতৰ যোগাৰ কৰা বহুতেই কষ্ট, মানে কষ্ট হৈ গৈছিল, এইবোৰ কৰিবলৈ সময় পোৱা নাছিলোঁ, কাৰণ কৰিবলৈ কোনো নাই, খাবলৈ কিন্তু বহুতেই মানুহ আছে, তো সেইটো কাৰণে অকলে অকলে কষ্ট হয়। এতিয়াহে গম পাইছোঁ এগৰাকী মানে হাউচৱাইফৰ কাৰণে ডিউটি কৰাটো কিমান কষ্টকৰ, ঘৰখন চম্ভালি। তথাপিও চেষ্টা কৰিছোঁ কৰিবলৈ যিমান পাৰোঁ। আৰু এতিয়া মই পিঠা বনাবলৈ আহিলোঁ। আমাৰ প্ৰথম পিঠা শীতল পিঠা বনোৱা হয়। এই পিঠাখনক ক'ৰবাত ক'ৰবাত খোলা চপৰীয়া পিঠা বুলিও কোৱা হয় চাগে, মই ইমান ভালদৰে নাজানো। তো এই পিঠাখন প্ৰথমে বনাই লৈছোঁ। এইখন নাৰিকল আৰু গুড়ৰ লগত খাব লাগিব প্ৰথম। আৰু এই পিঠাখন বোলে প্ৰথম পিঠাখন ফুটা ফুটা হ'লে ভাল, কাৰণ পিঠাখন ফুটা ফুটা হ'লে ঘৰলৈ ধন আহে বুলি কয়, কিমান দূৰ সঁচা নাজানো। তো প্ৰথমখন ভালেই হ'ল, ইমান বেয়া হোৱা নাছিল।
এইবাৰ পিঠাৰ লগত খাবলৈ নাৰিকল কুৰাই লৈছোঁ। নাৰিকল আৰু গুড়েৰে প্ৰথম পিঠাখন খোৱা হয়, তো সেইবাবে কুৰাই লৈছোঁ। অলপমান বেছি নুকুৰাওঁ, অকণমান কুৰাই ল'ব লাগিব, বাকীখিনি পিছত দেখা যাব। এইফালে অন্তৰা আৰু চুনুৰ কাৰণে পায়স আৰু পিঠা দিছোঁ প্লেটত। কম হৈছে খাইতে সকলোকে চাহ পিঠা দি নিজেও খায়। এবাৰ কাপোৰখিনি মেলিলোঁ বাহিৰত, কাৰণ বতৰটো ইমান ডাৱৰীয়া কৰি আছে, এইকেইদিন কাপোৰখিনি ভালদৰে শুকোৱা নাই, তো যিখিনি আছিলে বাহিৰত মেলি দিলোঁ। তাৰপিছত আহি বিছনাখন চফা কৰি লৈছোঁ। আগৰ বিছনা চাদৰখন উঠাই এবাৰ ধুই ৰখা বিছনা চাদৰখন পাতি দিলোঁ, কাৰণ চুনু আৰু অন্তৰাই অনবৰতে বিছনাখনতে খেলি থাকে, লেতেৰা হৈ যায় এদিন দুদিনতে। তো এবাৰ বিছনা চাদৰখন পাতি লৈছোঁ নতুনকৈ ধোৱা এখন। আৰু এইবাৰ আহিলোঁ পাকঘৰৰ বিছনাখন চাফা কৰিবলৈ। দেখিছেনে কাপোৰখিনি কেনেকৈ দম হৈ আছে, এইখিনি এতিয়া মই চিজিল লগাই দিওঁ। এই কাপোৰকেইটা বাহিৰত উলিয়াই থৈ দিছোঁ, এইকেইটা কাইলৈ ধুব লাগিব, এতিয়া আৰু সময় নাই ধুবলৈ, তো কাইলৈকে ধুই ল'ম এইখিনি। আজি দুপৰীয়া সাজৰ কাৰণে একো নবনালেও হ'ব, কাৰণ যোৱা ৰাতিৰ মাছ মাংস দাইল পালেং শাক সকলোবোৰ আছেই বনোৱা, গৰম কৰি থৈছোঁ, এতিয়া মাত্ৰ ভাত বনাই ল'ম। আৰু ভাবিছোঁ অলপ লফা শাকো বনাই লওঁ, কাৰণ শাক বহুতে আছে, লাই আছে, লফা আছে, পালেং আছে, তো শাকখিনি বেয়া হৈ যাব, সেইটো কাৰণে প্ৰথমতে লফা শাক কেনেকৈ বনাই লওঁ। ভাত পানী খাই অলপ সময় ৰেষ্ট কৰি এবাৰ আহিলোঁ পিঠা বনাবলৈ। যোৱাকালিৰে গুলি থোৱা পিঠা আছিল ফ্ৰিজত, কেইটামান পাটিচপ্তা বনাই লওঁ বুলি ভাবিছোঁ। নাৰিকল আৰু গুড়ো ভাজি থোৱা আছে, তো কেইটামান বনাই লওঁ। পিঠা বনাই থাকোঁতে কেতিয়ানো সন্ধিয়া হ'ল, গমকে নাপালোঁ। আৰু এইফালে চুনু আয়ুস আৰু অন্তৰাই পূজা দি আছে, মানে সন্ধ্যাৰ চাকি জ্বলাইছে, আৰু এইফালে কাপোৰবোৰ এনেকৈ পৰি আছে বাহিৰত, চাওক আন্ধাৰেই হৈ গ'ল। তো এইবাৰ কাপোৰখিনি নি মেলি লওঁ বাহিৰত, কাৰণ শুকোৱা নাই ভালদৰে কাপোৰখিনি।
আৰু এইফালে অন্তৰ আৰু সোণোৱে জুই কাষত বহি বহি সন্ধিয়াৰ পিঠা খাই আছে। ৰাতি ভাত বনাই থাকোঁতে হঠাতে মূৰটো ইমানেই ঘূৰালে, একদম বমি বমি লাগি গৈছে, পেটত গেছ হৈ গৈছে, চাগে এচিডিটি হৈ গৈছে। তো কৈছোঁ যে অন্তৰাকে ভাজিখিনি লৰাবলৈ, দাইলখিনি বনালোঁ, এতিয়া ভাজিখিনি মাত্ৰ পাতিছোঁ। মই যেনে তেনে কৰি হালধি নিমখ দি দিছোঁ, তাই লৰাই আছে। তেনেহ'লে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰু বৰ বেছি দীঘল নকৰোঁ, আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। এতিয়া এটা গেছৰ টেবলেট খাই অলপ শুই দিওঁ, নহ'লে ৰাতি শুবলৈ নোৱাৰিম চাগে। শেষত ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে এটা লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু অন্য এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ। বাই।